হেৰি আমি কৰিলোঁ সমস্যালৈ যুঁজি আছোঁ, সেইখিনি নামনি আছামৰ লগত ৰিলেটেড মিডিল আছামতো আছে, বৰাক ভেলীতো আছে, তেওঁলোকে এইটো আৰু যিটো হৈছে অবাস্তৱ কথা, বাস্তৱতা নাই। ৰাজনৈতিক সিদ্ধান্তবিলাক এতিয়া সময় সাপেক্ষে লোৱা হয়, সেইটো কেতিয়া কি হয় নহয় এতিয়া আমি কংগ্ৰেছৰ বিৰুদ্ধে আছোঁ, সময়ত সময়ৰ ব্যৱস্থা লোৱা হয়। চাওক, বিৰোধী দলৰ কুচকাৱাজ এতিয়া তিনিটা পাৰ্ট হৈ গৈছে। এটা পাৰ্ট হ'ল কংগ্ৰেছ নিজাবৰীয়াকৈ চলি আছে, এটা পাৰ্ট হ'ল কেজৰিৱাল নিজে, আৰু বাকী লাইট মাইণ্ডেড পাৰ্টিখিনি মিলি এটা গোট। বাট ডিউ টাইমত 24ৰ আগত গোটেইখিনি একগোট হ'ব, তাত কোনো সন্দেহ নাই। গ্ৰাউণ্ড ৰিয়েলিটি যাৰ যি ছিটত পাৰ্লিয়ামেণ্টত য'ত য'ত যাৰ পজিশ্যন ভাল, অৰ্গেনাইজেশ্যনেল বেটি ভাল, তেওঁলোকক প্ৰায়ৰিটি পাব আৰু। সেইমতে এটা বিৰোধী ষ্ট্ৰং যুঁজ দিয়া হ'ব বিজেপিক পৰাস্ত কৰাৰ কাৰণে। চাওক, কংগ্ৰেছ নিজকে কনফাইণ্ড কৰি লৈছে ইউ পি এৰ পাৰ্টনাৰসকলৰ তাত। মানে আজি চাওক, চি পি এমৰ তাত গৈ ভাৰত জোড়ো যাত্ৰা কৰি আছে, তাৰপিছত টি আৰ এছৰ তাত কৰি আছে, বিজেপিৰ লগত কচ যুঁজ দি আছে কংগ্ৰেছে। কংগ্ৰেছে বিজেপিৰ লগত যুঁজ দিয়া নাই, কংগ্ৰেছে যুঁজ দি আছে নিজৰ এলায়েন্স পাৰ্টনাৰসকলৰ লগত। সেইটো দুৰ্ভাগ্যজনক কথা, দুখজনক কথা। চাওক, ৰিজাল্টটো হ'ব 24ত, ৰিজাল্টৰ পিছত ক'ব কংগ্ৰেছ বিগ জিৰ' থাকিব। বিজেপিয়ে 12খনত নাপায়, বিজেপি 7খন আছে, 6খন পাব, এখন কমিব। এতিয়া ভূপেন বৰাৰ কথা কৈতো লাভ নাই, কাৰণ ভূপেন বৰা এতিয়া কবি হৈছে, গতিকে তেওঁ এতিয়া যি ধৰণে তেওঁ কবিতা এতিয়া লিখি তেওঁ প্ৰচাৰ কৰাত নামিছে, গতিকে তেওঁ এতিয়া ৰাজনীতিয়ে কৰিব নে কবিতাই লিখিব সেইটো হৈছে ডাঙৰ প্ৰশ্ন। গতিকে তেওঁৰ ভুল হোৱাটো স্বাভাৱিক, কাৰণ তেওঁ এতিয়া যেতিয়া কবিতালৈ নামিছে, কবি হিচাপে এতিয়া যেতিয়া তেওঁ চিনাকি দিব বিচাৰিছে, কেতিয়াবা কবিয়ে মানে বহু ধৰণৰ চিন্তাত থাকে, গতিকে সেইটো চিন্তাত হয়তো আমাৰ কলাগুৰু বিষ্ণু প্ৰসাদেই হ'ব লাগে নে কলাগুৰু জ্যোতিপ্ৰসাদেই হ'ব লাগে, সেই ক্ষেত্ৰত অলপ মানে অলপ মতি ভ্ৰম হৈছে। চব পাব্লিক একাউণ্টছ কমিটি, আপোনালোকে জানে যে অসম বিধানসভাৰ সৰ্বোচ্চ কমিটি হয়, মানে আমাৰ বাজেটত যিখিনি টকা ধাৰ্য কৰা হয়, আফটাৰ ডেট গভৰ্ণমেণ্টে যিখিনি টকা ৰিলিজ কৰে, এই টকাখিনি বাস্তৱত কামখিনি ফিল্ড লেভেলত হৈছে কি হোৱা নাই, এইটোৱে কথা, মেইন কথা। তো এইখিনি চাবলৈ গ'লে আমাৰ হয়তো বা তিনিদিন থাকিব লাগিব, আৰু বহুতখিনি কমপ্লেইনো আছে, কিছুমান কমপ্লেইনো আমি পাই থাকোঁ কেতিয়াবা কেতিয়াবা। কিছুমান কাম ভাল ভাল হৈছে, আমি এনেকুৱা নকওঁ যে প্ৰত্যেকটা কাম বেয়া হৈছে, ভাল হৈছে কিছুমান কাম, কিছুমান কামত কমপ্লেইনো আছে। অৰ্থাৎ আমাৰ ৰাইজৰ টকা, গভৰ্ণমেণ্টৰ টকা মানে ৰাইজৰ টকাই হয়, আমাৰ টকাই হয়, ৰাইজৰ টকাখিনি ধনখিনি যাতে ভালকৈ যাতে ব্যৱহাৰ হৈছে বা ব্যৱহাৰ কৰিবলৈ যাতে খেলিমেলি হোৱা নাই, এইখিনি চোৱাৰ কাৰণে আমি আহিছোঁ। মেইনলি আমি এতিয়া মিটিং চলি আছে আমাৰ, মানে কি হয়, আমি যেতিয়া আহোঁ কমিটিৰ যেতিয়া আহে, মই যিটো এক্সপিৰিয়েঞ্চত মই কৈছোঁ আৰু, যাতে আগৰ পৰা এটা লিষ্ট বনাই দিয়ে আৰু, ইটো ইটো চাব লাগে, আটাইতকৈ ভাল পি এম ৱাই ঘৰটো চাব লাগে, আটাইতকৈ ভাল যিটো এনডেগাৰ স্কিম সেইটো চাব লাগে। আমি এনেকুৱা ধৰা নাই, আমি কৈছোঁ যে নাই ৰেণ্ডম এটা লিষ্টটো আপোনালোকে দিয়ক, তাৰ মাজত আমি এটা কম ইটো চাব লাগে, এনেকুৱা আমি এটা লিষ্টটো ঠিক কৰি আছোঁ। আফটাৰ ডেট আমি ফিল্ডলৈ যাম, আৰু নিশ্চয় ফিল্ডলৈ যোৱাৰ পিছতে যিখিনি ভাল কাম হৈছে সেইটো আমি এপ্ৰিচিয়েট নিশ্চয় কৰিম বাৰু। যিখিনি কাম বেয়া হৈছে, কিয় বেয়া হৈছে, কি কাৰণে বেয়া হৈছে, ৰাইজৰ টকাটো অপচয় কিয় হৈছে, এই বস্তুখিনি অধ্যয়ন কৰি কেনে যি ব্যৱস্থা ল'ব লগা ব্যৱস্থা ল'ম। আজি ভাল হৈছে যদি তেনেহ'লে ভালেই হৈছে, আৰু বেয়া হৈছে কিয় বেয়া হৈছে, বেয়া হৈছে যদি ৰেক্টিফাই কিমান দিনৰ ভিতৰত কৰিব, আৰু যদি টকা যদি বেছিকৈ ৰিলিজ হৈ যায় কিয় ৰিলিজ হৈছে, তাৰ কাৰণে কোন বিষয়বাবীয়া দোষী হয়, এই গোটেই বস্তুখিনি আমি অধ্যয়ন কৰি কেনে তাৰপিছতে নিশ্চয় আমি তাৰ ওপৰত কমেণ্ট কৰিব পাৰিম। অৱশ্যে এইটো আমি এতিয়া অফিচিয়েলি ক'ব নোৱাৰি, আপুনি যিটো কৈছে মোৰ ইনফৰ্মেশ্যন এনেকুৱা আছে, মানে কাগজ কলম কি, আমি এনেকুৱা নহয় 5-star হোটেল বা 30 কোটি টকা দিয়ে আমি এনেকুৱা নবনাওঁ আৰু। আমাৰ আল্টিমেটলি কি, ৰাইজৰ টকা বা ৰাইজৰ কোনো কণ্ট্ৰেক্টৰৰ পৰা আমি টকা লোৱা নাই, আমি টকাটো লৈছোঁ যদি আমাৰ যিটো মানে হেৰি আছে, লেণ্ড যিটো আছে, এই লেণ্ডৰ মাজত যদি কিবা আমি কোনো বিল্ডাৰ দি কেনে কিবা কৰা পৰা যায়তো, AICCৰ কথা আৰু আছে, আমাৰ প্ৰদেশ কংগ্ৰেছৰ কথা আছে, আমি গৈ কেনে এটা সিদ্ধান্ত এটা ল'ম বাৰু। কিন্তু আল্টিমেটলি কথাটো হৈছে কি, যে আমাৰ কৰ্মীজীৱীলিক আছে নে, এনেকৈ নহয় 100 টকা 100 টকা দি কেনে কিবা 30 কোটি টকাৰ বিল্ডিং বনাব পাৰি নেকি,
টাকা এসুয়া দি কেনে কিবা আপনি পেসেন্ট লই আপনি গাড়ি দিব পারিব নাকি বোলেরো দিব পারিব নাকি এইবিল কথা অবাস্তব কথাবার্তাবিলাক এই অবাস্তব কথাবার্তাবিলাক আমি নাপাতো আমার কথাটো হইছে কি যে এই যিবোৰ কথাবার্তা কৈছে আমি তো অধ্যয়ন কৰি কেনে নিশ্চয় এআইসিসিয়ে এইটো ইতিমধ্যে সিদ্ধান্ত এটা দিছে আৰু সিদ্ধান্ত দিয়াৰ পিছতে এআইসিয়ে কিমানখিনি সহায় কৰে আমি যিখিনি লিডাৰ আছোঁ বিঙে লিডাৰ বিঙে এজন বিধায়ক হিচাপে হয়তো আমি এটা সহায় কৰিম বাৰু এইটো নহয় যে নাই বেলেগ টিকট দেখি কৰিছে নেকি নাই এনেকুৱা নহয় কংগ্ৰেছ পাৰ্টি বিজেপি দেখি হৈছে নেকি কংগ্ৰেছ পাৰ্টি স্বাধীন কৰা পাৰ্টি দেশখন স্বাধীন কৰিছোঁ আমি স্বাধীন কৰা পাৰ্টি আমি আমি অফিচৰ কথাটো কৈছোঁ অফিচৰ কথাটো হৈছে কি আপুনি যদি ক'লে যে অফিচৰ কথা এই যে ৰাজীৱ ভৱনটো 94ত আমাৰ হিতেশ্বৰ শইকীয়া ডাঙৰীয়া ৰাজীৱ ভৱনটো বনাইছিল ৰাজীৱ ভৱনটো বনোৱাৰ পিছতে আজিলৈ আমি এটা তিনি পাতি লগোৱা নাই এই যিটো ৰাজীৱ ভৱন আছিল আজিলৈ এইটো ৰাজীৱ ভৱন আছিল এই ৰাজীৱ ভৱনৰ পৰা যাই কিনে বহুতে বিজেপিৰ চিফ মিনিষ্টাৰ হৈছে কিন্তু আমাৰ ৰাজীৱ ভৱন ৰাজীৱ ভৱন আছে আমি ৰাজ্যৰ কাৰণে কাম কৰিছোঁ আমাৰ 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 নেতা তৰুণ গগৈ আপুনি জানে যে ধলাশদিয়া বনাইছে আমাৰ আমাৰ বগীবিল বনাইছে অসমৰ এখন গড় দিছে অসমৰ কাৰণে এখন নতুন অসমখন সৃষ্টি কৰিছে সেইটো কাৰণে আমি এখন পাৰ্টি আমি দেশখন স্বাধীন কৰিছোঁ অসমকৰণৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ আমি তৈরি কৰিছোঁ আৰু অসমৰ ৰাইজৰ কাৰণে অসমৰ ভালৰ কাৰণে অসমৰ গোটেই সমস্যাটো সমাধান কৰিবৰ কাৰণে যি কৰিব লাগে অসমৰ মানুহৰ কাৰণে মাত মতাৰ কাৰণে যি কৰিব লাগে আছে আগন্তুক দিনত আমি মাত মাতিম বাৰু চব কথাটো হৈছে কি পুঁজি বিজেপিত আছে বিজেপিৰ বহুতখিনি হেৰি আছে টকা পইচা আমাৰ চ'ৰ্চ আছে সিহঁতৰ চ'ত বহুতখিনি চ'ৰ্চ আছে আৰু মাষ্টাৰ মাইণ্ড এজেণ্ট আছে আপুনি জানে তেখেতে আছে তেখেতে ক'ৰ পৰা কালেকশ্যন কৰিব লাগে কেনেকুৱা কালেকশ্যন হ'ব আৰু চিণ্ডিকেটটো কেনেকৈ কৰিব লাগে আজিৰ দিনত চিণ্ডিকেট তিনি ডাবল চিণ্ডিকেট হৈ আছে আৰু আৰু আজিৰ দিনত ভয়ত এই অফিচাৰবোৰে কথা নকয় আৰু ভয়ত মানুহে কথা নকয় কথা ক'লে জেলত সোমাই দিব সেইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত টকা পইচা সিহঁতৰ অভাৱ নাই টকা পইচা আছে আমাৰ টকা পইচা নালাগে অভিয়াছলি এইবিলাক এইবিলাক টকা পইচা ইমান টকা ক'ৰ পৰা আহিব আৰু সিহঁতে দুৰ্নীতিমুক্ত সমাজ গঠন কৰিবলৈ বিচাৰিছে ৰাজ্য গঠন কৰিবলৈ বিচাৰিছে যদি দুৰ্নীতিমুক্ত কৰিবলৈ বিচাৰিছে যদি ইমান অট্টালিকা এখন বনাইছে এইটো এইটো দুৰ্নীতি নোহোৱাকৈ এনেকৈ বনি গৈছে মিষ্টেক হৈ যাব পাৰে এনেকুৱা নহয় তেখেতে পিছতে কৈছে যে আমাৰ ভুল এটা হৈছে আমাৰ মোৰ এটা ভুল হৈ যাব পাৰে আজি আপোনাৰ ওচৰত কথাবিলাক কৈ আছো আৰু এতিয়া কিবা কওঁতে আমাৰ হয়তো বা ভুল এটা হৈ যাব পাৰে তেখেতে পিছতে কৈছে ভুল হৈছে সেইটো কাৰণে এইটোলৈ ইমান ধৰিব নালাগে যদি ইণ্টেনশ্যনেলি কোৱাৰ পিছতে তেওঁলোকৰ নাই ঠিক আছে আমি এইটো কৈছোঁ আমি ঠিকে কৈছোঁ আৰু এই কলাগুৰু কৈছোঁ ঠিকে কৈছোঁ মই কৈছোঁ ভুল হৈ গৈছে আৰু ভুল হৈছে যেতিয়া ভুল হৈছে আৰু এইটোতো ক'ব লাগে একো নাই সেইটো কাৰণে মই ভাবোঁ এইটোলৈ ইমান ধৰিব নালাগে মেইন কথাটো হৈছে কি অসমৰ ৰাজ্যৰ কাৰণে অসমৰ মানুহৰ কাৰণে অসমৰ নিবনুৱা সমস্যা বা অসমখনৰ গড় দুৱাৰ কাৰণে যি কৰিব লাগে আছে কৰক এই যে বিজেপি অফিচ বনাইছে বিজেপি অফিচটো বনোৱা হৈছে সিহঁতৰ মুখ্য উদ্দেশ্য অসমৰ ৰাইজৰ কাৰণে সিহঁতৰ কোনো ডেডিকেশ্যন নাই আমাৰ ডেডিকেশ্যন হৈছে অসমৰ ৰাইজৰ কাৰণে আমাৰ অফিচ বনোৱাটো আমাৰ মুখ্য নহয় অসমৰ ৰাইজৰ কাৰণে আমি কিমানখিনি কাম কৰিব পাৰি এইটো হৈছে আমাৰ মুখ্য উদ্দেশ্য আৰু এনেকুৱা নহয় কথাটো হৈছে কি আপুনি চাব যে আগতে এইটো ৰিভাৰ মেনেজমেণ্ট ৰিভাৰ মেনেজমেণ্ট ইনষ্টিটিউচন 1913 এইটো হেৰি হৈছে এষ্টাব্লিছ কৰা হৈছে বা আগতে যেতিয়া আপোনাৰ মেঘালয়ত আছিলে মেঘালয়ত থাকোঁতে অৰ্থাৎ তাতে যেতিয়া আমাৰ অসমলৈ যেতিয়া আহিলে ৰাজধানীটো হ'লে তেতিয়া আপুনি চালে যে চাব যে এইটো ৰিভাৰ মেনেজমেণ্ট এজেঞ্চিটো হৈছে একৰ্ডিংলি এই যোগাৰটো ৰিভাৰ মেনেজমেণ্টৰ যোগাৰটো আছিলে তাতে 1913 এইটো হেৰি হৈছে হেৰি কৰিছে একৰ্ডিংলি যোগা কিনা হৈছে যোগাৰটো সিহঁতৰ নামত যোগাৰটো আছিলে কিন্তু এই যোগাৰটো বাজপেয়ী ভৱনৰ নামে নাছিলে এইটো এইটো LIC যোগেদি দিয়া নাই এই যোগাৰটো কিবা পাৰ্চনেল মাটি এটা আছিলে এইটো ক্ৰয় কৰি লৈছে সেইটো কাৰণে মই ভাবোঁ যে গোটেই বস্তুটো খেলিমেলি হৈছে সেইটো কাৰণে মই ভাবোঁ যে যদি আগন্তুক দিনত যদি আমি পাৰলৈ আহোঁ এইখিনি এনকোৱাৰী হ'ব এনকোৱাৰী হৈ কিনে ৰাইজৰ টকাটো ৰাইজৰ কাৰণে যদি ব্যৱহাৰ হয় এইটো হৈছে আমাৰ মুখ্য উদ্দেশ্য।